নমস্কাৰ বন্ধু বান্ধৱসকল, মই কাশ্মীৰ ৰাজখোৱাই আপোনালোকক কে ৰাজখোৱা চেনেললৈ স্বাগতম জনাইছো। আজি মই উপস্থিত হৈছো এটা নতুন ভিডিঅ'লৈ। তাৰ আগতে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰক, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক। ছাবস্ক্ৰাইব কৰোঁতে বেল বুটামটো দবাব নাপাহৰিব। যদি বেল বুটামটো নদবে তেনেহ'লে কেনেদৰে আপোনালোকে মোৰ ভিডিঅ'সমূহ ফাৰ্ষ্টতে পাব? গতিকে বেল বুটামটো নিশ্চয় দবাব। আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ বৰ্তমান সমাজ ব্যৱস্থাৰ ওপৰত কিছুমান আলোচনা। সেয়া চব কথা আপোনালোকেও জানে, তথাপিও মই আপোনালোকৰ দৃষ্টিগোচৰৰ বাবে আকৌ এবাৰ আলোচনা কৰিব বিচাৰিছোঁ। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে জানে আমাৰ সমাজখন বৰ্তমান শিক্ষিত মানুহে ভৰি পৰিছে, কিন্তু আমি যিমান শিক্ষিত সিমান সচেতন হয়নে? আপুনি কি ভাবে, আমি যিমান শিক্ষিত সিমান সচেতন হয়? যদি হয় ভাবে নিশ্চয় কমেণ্ট কৰিব আৰু মোক জনাব। কিন্তু মই হ'লে নাভাবোঁ আমি যিমান শিক্ষিত আমি সিমান সচেতন ব্যক্তি বুলি, কিয়নো চাওক আমি যদি সচেতন হ'লোহেঁতেন তেতিয়াহ'লে আমি প্ৰকৃতিৰ ওপৰত বিভিন্ন ধৰণৰ অত্যাচাৰ নকৰিলোহেঁতেন। আমি য'তে ত'তে জাবৰ পেলাইছোঁ, তাৰ দ্বাৰাই বায়ু প্ৰদূষণ হৈ আছে, পানীত জাবৰ পেলাইছোঁ, তাৰ দ্বাৰাই পানী প্ৰদূষণ হৈছে, আমি চবেই জানো। কিন্তু কি কৰিছোঁ? আমি পেলাইছোঁ চৰকাৰী য'ত পেলাব দিছে তাত, চৰকাৰে পেলাব দিয়া ঠাইখন আমি জাবৰ পেলাইছোঁ কেতিয়াবা? নাই পেলোৱা, হয়তো প্ৰায় সংখ্যকে নাই পেলোৱা। কিছুমানে পেলাইছে, যিসকল সচেতন হয় তেওঁলোকে পেলাইছে। 100ৰ ভিতৰত প্ৰায় 80% নাই পেলোৱা, 20% পেলাইছে। কিন্তু কি হ'ব, তেনেকৈ হ'লেতো সদায় প্ৰকৃতি ধ্বংসই হ'ব, কেতিয়াও প্ৰকৃতি ৰক্ষা নহয়। আৰু তাৰ উপৰিও বহুত এক্সাম্পল আছে তেনেকৈ, যেনেকৈ ডাইনী হত্যা। আমি ইমান শিক্ষিত মানুহ আছোঁ, তেনেহ'লে কিয় ডাইনী হত্যা মানি লওঁ? ডাইনী হত্যা আমি এগৰাকী মানুহক কিয় ডাইনী বুলি ভাবোঁ? কিয় আমি এনেকুৱা ভুল কৰোঁ? আমাৰ নিচিনাই আমি নাই কৰা, আমাৰ নিচিনা 10 জনে কৰিছে, আমি তেওঁক নিৰ্ধাৰণ কৰিব কিয় নোৱাৰোঁ? আমি তেওঁলোকক বুজাব কিয় নোৱাৰোঁ যদি আমি শিক্ষিত? তাৰ উপৰিও আৰু বহুত এনেকুৱা ধৰণৰ এক্সাম্পল আছে, কিন্তু প্ৰতিটো এক্সাম্পল মই আপোনালোকৰ ওচৰত দাঙি ধৰাটো সম্ভৱ নহয়। গতিকে মই 2-3টা ঠাইত কেৱল আপোনালোকক দেখাব বিচাৰিছোঁ। আমি জানো যে আমি সচেতন নাগৰিক, যদি আমি সচেতন হয় তেতিয়াহ'লে আমাৰ মাজৰ বেছিভাগ সংখ্যক লোকে মদ ভাং খাই আমাৰ পৰিৱেশ বিনষ্ট কিয় কৰিছে? আমি তাত কিয় বাধা দিব নোৱাৰোঁ? তেওঁলোকক বুজাব কিয় নোৱাৰোঁ যে মদ খোৱাটো স্বাস্থ্য পক্ষে বেয়া, মদ নাখাব? কিন্তু বহুত সংখ্যক লোক এনেকুৱাও আছে সমাজত যিসকলে জানে মদ খালে বহুত বেমাৰ হ'ব, কিন্তু তেওঁলোকে তথাপিও মদ খায়ে আছে। ফলত কি হৈছে, তেওঁলোকৰ ফেমিলি ডিষ্ট্ৰয়, লগে লগে আমাৰ সমাজৰ ক্ষতি হৈছে। তেওঁলোকে মদ খাই কিছুমানে বাহিৰৰ পৰিৱেশ বিনষ্ট কৰিছে, কিছুমান ল'ৰা দেখিব পৰা যায় যে তেওঁলোকে মদ খাই পেলাই ৰাস্তাত আহি ছোৱালী জোকাইছে, বিভিন্ন ধৰণৰ কাম কৰিছে, কাজিয়া কৰিছে, হাই কাজিয়া কৰিছে। তাৰ পৰা আমাৰ সৰু যিবিলাক সৰু নৱপ্ৰজন্ম তেওঁলোকৰ ওপৰত বেয়া প্ৰভাৱ পৰিছে। কিন্তু কোনে ভাবিব এইবোৰ কথা? যদি আমিয়ে সচেতন নহওঁ, আমিয়ে যদি আমাৰ নিজৰ ভাইটি ভণ্টিৰ কথা নাভাবোঁ, আপোনালোকে যদি নিজৰ ল'ৰা ছোৱালীৰ কথা নাভাবে কোনে ভাবিব কওক? গতিকে আপুনি সকলো এগৰাকী সচেতন লোক হওক, আৰু আপোনালোকৰ ফেমিলিত যদি কোনোবাই এনেকুৱা কৰিছে আপোনালোকে বাধা দিয়ক, আপোনালোকে নিজৰ ফেমিলিত বাধা দিয়ক। আপোনাৰ ফেমিলি ভাল হোৱা দেখি আপোনাৰ ওচৰৰজন ভাল হ'ব, ওচৰৰজন ভাল হোৱা দেখি গোটেই সমাজখন ভাল হ'ব। গতিকে এবাৰ ভাবি চাব, হয়তো মোৰ ইয়াত ক'ৰবাত ভুল হ'ব পাৰে, মাফ কৰি দিব। মই কেৱল আপোনালোকৰ দৃষ্টিগোচৰহে কৰিছোঁ, মই কোনো বিধজ্ঞ পণ্ডিত নহয়, কেৱল আপোনালোকৰ দৃষ্টিগোচৰৰ বাবে এই টপিকটো লৈ আহিলোঁ। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আপোনালোকৰ এটা লাইক পালে মই আকৌ এটা নতুন ভিডিঅ' বনোৱাৰ প্ৰতিশ্ৰুতিৰে আৰু উৎসাহ পোৱা পাম। গতিকে আজিলৈ ধন্যবাদ।